আন্তৰা দিবলৈ উপস্থিত আছোঁ তীৰ্থনগৰী হাজোৰ কুমাৰপাৰা গাঁৱত। আৰু এই মুহূৰ্তত কুমাৰপাৰা গাঁৱৰ যিসকল মৃৎশিল্পী আছে তেওঁলোকৰ ইতিমধ্যে ব্যস্ততা দেখা পোৱা গৈছে, যিহেতু দীপাৱলীৰ সময়ত তেওঁলোকে নানান ধৰণৰ চাকি প্ৰস্তুত কৰি উলিয়ায়। আৰু এই বছৰো দেখা পোৱা গৈছে তেওঁলোকৰ ব্যস্ততা আচলতে দেখা পোৱা গৈছে। এই মুহূৰ্তত মই এগৰাকী মৃৎশিল্পীৰ ঘৰত উপস্থিত আছোঁ আৰু তেওঁলোকে ইতিমধ্যে কেইবা হাজাৰ চাকি ইতিমধ্যে প্ৰস্তুত কৰি উলিয়াইছে। সৰুৰ পৰা ডাঙৰলৈকে বা মধ্যম আকাৰত তেওঁলোকে এই যি মাটিৰ চাকি তেওঁলোকে প্ৰস্তুত কৰি উলিয়াইছে। বিভিন্ন আচলতে এই মাটিৰ চাকিবোৰ যি দীপাৱলীৰ সময়ত তেওঁলোকে প্ৰস্তুত কৰি উলিয়ায়। আৰু এই বছৰো দেখা পোৱা গৈছে বিভিন্ন আকৃতিৰ, বিভিন্ন আচলতে চাইজৰ আচলতে তেওঁলোকে মাটিৰ চাকি প্ৰস্তুত কৰি উলিয়াইছে। যিহেতু এগৰাকী মৃৎশিল্পী আছে আমাৰ লগত উপস্থিত, যিহেতু তেওঁলোকৰ ঘৰত আমি উপস্থিত আছোঁ, এই বছৰ জানিব চেষ্টা কৰিম প্ৰস্তুতি কেনেকুৱা এইবছৰ আপোনালোকৰ। এইবছৰ প্ৰস্তুতি সিমান ভাল নহয়, কাৰণ কিহৰ কাৰণে ইমান জানাও নাই। উনবাৰ মই বহুতখিনি বিক্ৰী কৰিছিলোঁ, এইবাৰ বিক্ৰী কৰিব পৰা নাই আৰু অলপ কমিলকৈ এই কিছুমান বস্তু চাইনা বস্তু ওলাই ফেলাও মানে বহুত দিগদাৰ দিছে, সেই এটা প্ৰব্লেম। আৰু মোৰো ঘৰুৱা প্ৰব্লেমৰ কাৰণে বেছি, কাৰণ তথাপি ডাঙৰে সৰু বিভিন্ন ধৰণৰ ছাতি মোৰ 70-80 হাজাৰমান আছে চব মিলি। কিন্তু উনবাৰ যিমান এটা বেচা বিক্ৰী গৈছিল এইবাৰ নাই, এইবাৰ বেচা বিক্ৰীটো বহুত কমি আছে। আৰু সেইকাৰণে মোৰ মনটো সিমান ভাল লগা নাই, যিমান কষ্টকৰ প্ৰফিটো নাই, মানুহ বেছিকৈ দিব চাৰি দামটো এতিয়া অলপ কমেও আহি ধৰিছে। হয়, তেখেতে আচলতে গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে মন্তব্য কৰিছে। বজাৰত দেখা পোৱা গৈছে বিভিন্ন ধৰণৰ বাহিৰৰ চাকি দেখা পোৱা গৈছে, চাইনিজ চাকি দেখা পোৱা গৈছে। আৰু সেইবাবে আচলতে যি থলুৱাসকল চাকিৰ আচলতে যি দাম বজাৰত আচলতে নোহোৱা হৈ পৰিছে, তেওঁলোকে আচলতে লোকচানত চলিবলগীয়া হৈছে। আৰু জানিব চেষ্টা কৰিম তেওঁৰ পৰা, যিহেতু এইখন গাঁৱৰ প্ৰায়ভাগ লোকে আচলতে মৃৎশিল্পীৰ লগত, মৃৎশিল্পৰ লগত জড়িত, এনে দীপাৱলীৰ সময়ত আপোনালোকে বেছি চাকি প্ৰস্তুত কৰি উলিয়ায়? বেছি দীপাৱলীৰ সময় বেছি হয়, তিনিমুখীয়া, পাঁচমুখীয়া, একমুখীয়া এই বস্তুটো বেছিকৈ যায়। কিন্তু এইবাৰ চাহিদা একেবাৰে কম, বাবা এইবাৰ বনাবৰ ইচ্ছা নহৈ গৈছে। যিহেতু আপোনালোকে বহু বছৰ ধৰি এই কৰ্মটোৰ লগত জড়িত হৈ আছে, চৰকাৰৰ ফালৰ পৰা আজিলৈকে কিবা সাহাৰ্য আপোনালোকে পাইছে নেকি বাৰু? নাই বাবা, বহুতখিনি এপ্লাই কৰিলোঁ, আমাৰ এই মই ব্যক্তিগত হিচাপেও এপ্লাই কৰিলোঁ আৰু এই কুমাৰ সন্মিলনৰ দ্বাৰাইও মই কৰিলোঁ, একোৱেই নাপালোঁ, ক'তো একো নাপালোঁ। নাপায় আৰু বিৰক্তিও লাগছে, চৰকাৰে কোনো এটা আমাক সহায় কৰাই নাই। ইফালে মোৰ মালিকটো গুচি গ'ল, নিজে মই মাইকী মানুহটো মানে একলাই ক'ৰ পাই কি কৰ মই নিজেই মানে ভাবি চিন্তি পাৰ নহয় আছে। আপোনাৰ নামটো? মোৰ নাম শ্ৰী প্ৰণীতা দাস, হাজোৰ কুমাৰপাৰা ঘৰ। হয়, এয়া আছিল এগৰাকী মৃৎশিল্পী হাজোৰ কুমাৰপাৰা গাঁৱৰ।